বিশ্লেষণলৈ আপোনালোকক স্বাগতম জনাইছো। বিশ্লেষণৰ মজিয়াত আমি এটি গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছো। 2003 চনত বিটিডি গঠন হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত এতিয়া শেহতীয়াভাৱে যোৱা 27 জানুৱাৰী তাৰিখে বিটিআৰ গঠিত হ'ল, অৰ্থাৎ তৃতীয়খন বড়ো চুক্তি স্বাক্ষৰিত হ'ল। এই সম্পৰ্কে আজি আমি আলোচনা কৰিবলৈ আমাৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ সদানন্দ বড়ো। মোৰ কাষত আছে, চিনাকি কৰি দিছোঁ, গৰিছৰ আঞ্চলিক এপছুৰ তেখেত বৰ্তমান সভাপতি আৰু বাক্সা জিলা এপছুৰ প্ৰাক্তন বিত্ত সম্পাদক সদানন্দ বড়ো, আপোনাক স্বাগতম জনাইছোঁ। আৰু মোৰ সৈতে আছে লক্ষেশ্বৰ বড়ো, গৰিছৰ আঞ্চলিক এপছুৰ উপদেষ্টা তেখেত লক্ষেশ্বৰ বড়ো। আমি দুজনকে আজি আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আমি আজি বিটিআর সম্পর্কে আমি কথা পাতিব বিচাৰিছো কিছু। বিগত 27 জানুৱাৰীত আপোনালোকও উপস্থিত আছিল, আপুনি উপস্থিত আছিল, সদানন্দ বড়ো উপস্থিত আছিল বড়ো নেতৃবৃন্দৰ সৈতে। কেনেকুৱা কি পৰিৱেশ দেখা পালে আপোনালোকে তাতে, আৰু যি বিটিআর চুক্তি হ'ল, এই বিটিআর চুক্তিৰ জৰিয়তে আমি কি আশা কৰিব পাৰোঁ? যিখিনি দফা আমাৰ লৈ পেলাই চুক্তি স্বাক্ষৰিত হ'ল, ইয়াৰ পৰিপ্ৰেক্ষিতত আমি বড়োৱে যে বহুত আশা আকাংক্ষাৰে আমি আশা কৰিছোঁ। আৰু এই আশাটো যেতিয়া কেন্দ্ৰ চৰকাৰে বা অসম চৰকাৰে এই দফাবিলাক পূৰ্ণভাৱে ৰূপায়ণ কৰিব, তেতিয়াহে এই চুক্তিখনত হয়তো আমি যি চুক্তিবিলাক আমি তাতে স্বাক্ষৰিত হ'ল, ইয়াৰ যদি চৰকাৰে যদি ভাল হেৰিভাৱে যদি চুক্তিখনত দফাবিলাক যদি ৰূপায়ণ কৰে, তেতিয়া আমি হয়তো বড়োৰাইজে বা অন্য জনগোষ্ঠীবিলাকক লৈ পেলাই আমি যিখিনি আশাৰে আমি চুক্তিখন স্বাক্ষৰিত কৰিছোঁ, এই আশা পূৰণ হ'ব বুলি আমি আশা কৰিছোঁ। হয় হয়, মোৰ লগত লক্ষেশ্বৰ বড়ো আছে। বিটিআৰ চুক্তিত এপছুৱে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে আৰু ইয়াত NDAB আৰু বড়ো কেইবাটাও জাতীয় সংগঠনে ইয়াতে অংশগ্ৰহণ কৰিছে। এপছুৱে বিটিআৰ চুক্তি যিটো অংশগ্ৰহণ কৰিলে, এতিয়া এপছুৰ ভূমিকা কেনেধৰণৰ হ'ব, তেওঁলোকে কেনেকৈ ইছ্যুবিলাক আগবঢ়াই নিব বিটিআৰৰ কাৰণে? যিটো তৃতীয়খন চুক্তি হ'ল, এই চুক্তিত এপছুৰ ভূমিকা খুবেই বেছি। আৰু যিটো চুক্তি হ'ল, সেই চুক্তিটো ইউনাইটেডলি কিছুমান জাতীয় সংগঠনৰ লগত মুভমেণ্টো কৰা হৈছিলে, আৰু সেই হিচাপত আজি এই চুক্তিটো হৈ গ'ল। আৰু সেই চুক্তিটোৰ যি সংগঠনবিলাকে কৰিছে, সেই সংগঠনবিলাকৰ যিটো লিডিং অৰ্গেনাইজেশ্যন আছিলে, সেই অৰ্গেনাইজেশ্যনটো আমি এপছিউ বুলি ক'লে ভুল নহয়, কিন্তু এইটো আমি লৈ কৰিব নোৱাৰোঁ যে সেই চুক্তিখন হোৱাত মানে সকলোবিলাক যিবিলাক জড়িত সংগঠন আছিলে, যেনেকুৱা NDAB, PGA CBM আৰু তেনেকুৱা জাতীয় সংগঠন কিছুমান আছিলে, এতিয়া তেখেতসকলৰ সংগঠনবিলাককো মানে আমি নিৰ্ণয় কৰিব নোৱাৰোঁ। কিন্তু এপছুৰ কিন্তু ভূমিকাটো অন্যতম এই চুক্তিৰ যিটো হৈ যোৱা। তাৰপিছত এতিয়া 33 বছৰ এপছুৱে এইটো পৃথক বড়ো ৰাজ্যৰ বাবে দাবী উত্থাপন কৰি আছে। আমি এইটো গম পাওঁ যে পৃথক বড়োলেণ্ড তেখেতসকলে দাবী জনাই আছে। এতিয়া বিটিআৰ চুক্তিয়ে পৃথক বড়োলেণ্ডৰ যিটো দাবী, এইটো ইমানতে সমাপ্ত কৰিলে নেকি? এইটো খুব ভাল এটা প্ৰশ্ন কৰিছে আপুনি। যিটো পৃথক ৰাজ্যৰ কাৰণে দাবী কৰি আছিলোঁ, ইয়াৰ মেইন উদ্দেশ্যটো আছিলে যে বড়ো জাতিৰ ভাষা সংস্কৃতি অস্তিত্ব ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে আমি দাবী কৰি আছিলোঁ, বা এপছুৱে এইটো দাবী জনাই আহিছিলে বহু বছৰ ধৰি। যে ইয়াৰ উদ্দেশ্যটো কি আছিলে, যাতে বড়োসকলৰ ভাষা সংস্কৃতি অস্তিত্ব জীয়াই থাকে, আমি বড়োসকলে জাতি হিচাপে জীয়াই থাকিব পাৰোঁ, আচল উদ্দেশ্যটো আছিলে এইটো। আৰু বিটিআৰ চুক্তিয়ে যদি এইখিনি বস্তু বড়োসকলক আনি দিব পাৰে, তেতিয়াতো আন্দোলনৰ বা পৃথক বদলে বুলি তেনেকুৱা কিবা এটা নাথাকিব পাৰে। ইয়াৰ কাৰণে আমাৰ আচল পৃথক বড়োলেণ্ড দাবী কৰাৰ উদ্দেশ্যটো এইটোৱে আছিলে যে অসম চৰকাৰে আমাক মানে ষ্টেপ মাডাৰলি যিটো এটিটিউড, মানে আমি যিটো অনুভৱ কৰি আহিছিলোঁ, তেনেকুৱা মানে আমাক এটিটিউড দেখি আছিলে, আমি তেনেকৈ অনুভৱ কৰোঁ। তো সেইকাৰণেহে পৃথক ৰাইজৰ মানে আন্দোলন আমি বহু বছৰ ধৰি চলাই আহিছিলোঁ। আৰু যদি এই যিটো বিটিআৰ চুক্তি বড়োসকলৰ কাৰণে দিয়া হ'ল, সেই চুক্তিয়ে যদি বড়োসকলৰ জাতি, মাটি, ভেটি, সংস্কৃতি, ভাষা, এই সকলোবিলাক যদি ৰক্ষণাবেক্ষণ দিব পাৰে, তেতিয়া আৰু বেলেগ পৃথক যুক্তিটো নাহে। কিন্তু বিটিআৰ চুক্তি হোৱাৰ পিছত BTCC ভাগ্ৰামা মহিলাৰে কৈছে যে বিটিআৰ চুক্তি হোৱা মানে এইটো আপোনাৰ আপুনি পৃথক বড়োলেণ্ডৰ দাবীটো আহি যাব, তেওঁ এই কথাটো কৈছে শেহতীয়াভাৱে। এই সম্পৰ্কত আপোনাৰ মতামত কি? তেখেতে হয়তো এইটো
কি ভাবি কৈছিল মই নাজানো, এইটো তেখেতৰ মানে পার্সোনেল মন্তব্য হ'ব পাৰে আৰু বা তেখেতৰ এইটো পলিটিকেল ডাইলগ হ'ব পাৰে, এইটো তেখেতৰ দৃষ্টিভংগী তেখেতে জানিব। বিদেলী থকা অন্যান্য যে জাতি জনগোষ্ঠীৰ যিবিলাক দল সংগঠন আছে, জাতীয় দল সংগঠন আছে, তেখেতসকলে কিন্তু ইয়াক অকণমান নয়াত্মকভাৱেও গ্ৰহণ কৰা আমি দেখা পাইছোঁ। তেখেতসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে বি টি আৰ আমি মানি লোৱা নহ'ব বা আমাক এইটো কোনো ধৰণৰ অৱগত কৰা হোৱা নাই। কিন্তু আমি এতিয়া কথাটো সদানন্দ বৰদামৰীয়াক সুধিব বিচাৰিছোঁ যে অন্য জাতি জনগোষ্ঠী যিহেতু আমি ইয়াত মিলি থাকিব লাগিব আৰু নিশ্চিতভাৱে এই কথাটো আমি স্বীকাৰ কৰিব লাগিব যে বড়ো মানে বি টি এ দি বড়োসকলৰ সৈতে ইয়াতে কোচ ৰাজবংশী মানে কলিতা জনগোষ্ঠী চাল আদিবাসী এই গোটেইখিনিয়ে মিলি আছে ইয়াতে। তো অন্য জাতি জনগোষ্ঠী আমি কেনেভাৱে বড়োসকলৰ সৈতে এইটো আগবাঢ়ি যোৱাত আমি মানে ভাল হ'ব বুলি আপোনালোকে ভাবে? চাওক, ইয়াত যিটো বি টি আৰ চুক্তি হ'ল, এই চুক্তিখন অকল বড়োসকলৰ কাৰণে বা বড়ো জনগোষ্ঠীৰ কাৰণে চুক্তি স্বাক্ষৰিত কৰিলে সেইটো নহয়। একচুৱেলি সকলো জাতি জনগোষ্ঠী সামৰি লৈ পেলাই এই চুক্তিখন কৰা হৈছে। বি টি আৰটো যিটো চুক্তি হ'ল, এইটো সকলো জনগোষ্ঠীৰ কাৰণে চুক্তি হৈছে। ইয়াৰ কাৰণে মই আজি এই চেগতে সকলো জনগোষ্ঠী যিবিলাক জাতি জনগোষ্ঠী যিবিলাকে বি টি আৰত বসবাস কৰি আছে, সকলোবিলাক সংগঠন, সকলোবিলাক জাতি জনগোষ্ঠীৰ ব্যক্তিসকলক, জনসাধাৰণক মই মানে অপেনলি মানে মই খুব আন্তৰৰ পৰা মই মানে অনুৰোধ কৰিব বিচাৰিছোঁ, সকলোৱে আমি একগোট হৈ পেলাই কাম কৰিব লাগিব, তেতিয়াহে এই বি টি আৰ মানে সফলতা আমি অৰ্জন কৰিব পাৰিম। তো ইয়াৰ কাৰণে মই আজি শেষতে সকলোকে অনুৰোধ কৰিব বিচাৰিছোঁ, সকলোৱে আহক আমাৰ লগত আহি পেলাই আমি একেলগে কাম কৰি যাম। আমাৰ মানে যিবিলাক নীড আছে, আমাৰ প্ৰয়োজনীয় আছে, দুখ বেদনা, আমি সকলোবিলাক মানে আগভাগ মানে আমি শ্বেয়াৰ কৰি পেলাই আমি একেলগত কাম কৰি যাম। কোনোবাই যদি খুব মানে কনফিউজ হৈ আছে, যাম নাযাম নাযাম, তেনেকুৱা ব্যক্তিসকলক আমাৰ লগত আহি পেলাই আলোচনা, খুব এটা হেলদি এটা কনভাৰ্চেশ্যন বা আলোচনা কৰি পেলাই আমি একেলগত আগবাঢ়ি যাম। তো সকলোকে আমি অনুৰোধ কৰিছোঁ, সকলোৱে আহক, আমি একেলগত কাম কৰি যাম। সেইটোৱে লগতে অন্য জাতি জনগোষ্ঠীৰ যিটো ৰাজনৈতিক যিটো অধিকাৰৰ কথা আছে আৰু সামাজিক বা অৰ্থনৈতিক বা চাকৰি বাকৰিৰ ক্ষেত্ৰত যিটো অধিকাৰৰ কথা ইয়াতে আহি পৰিছে, এই ক্ষেত্ৰত আমি আমি আপোনালোকৰ ফালৰ পৰাই ক'ব পৰা হ'বনে বা বি টি আৰৰ যিসকল চুক্তি স্বাক্ষৰকাৰী তেখেতসকলৰ পৰা ক'ব পৰা হ'বনে যে আমি অন্য জাতি জনগোষ্ঠী ইয়াতে সংখ্যামুক্ত হৈ আমি ইয়াতে বসবাস কৰিব পাৰোঁ বা আমি আগুৱাই যাব পাৰোঁ সমন্বয়েৰে? সদানন্দ বৰদামৰীয়া, হয় নিশ্চয় নিশ্চয় মানে ইয়াত সমনীয়ভাৱে আগবাঢ়ি যাব পাৰিব, কাৰণ যিবিলাক মানে ইয়াত বি টি আৰ যিটো চুক্তি হ'ল ইয়াৰ ক্ষেত্ৰত মানে চাকৰি বাকৰি ক্ষেত্ৰতো অকল বড়োসকলে ইয়াতে ভোগ কৰিব এইটো কথা নহয়। ইয়াত চব জাতি জনগোষ্ঠী চাকৰি বাকৰি ক্ষেত্ৰতে হওক, যিকোনো মানে সুবিধা সা সুবিধাৰ ক্ষেত্ৰতে হওক, মাটিৰ অধিকাৰ মানে চব ক্ষেত্ৰতে হওক, ইয়াত মানে সবৰে মানে চবৰে সমান অধিকাৰটো থাকিব, নিশ্চয় থাকিব চবৰে। এতিয়া কথাটো বড়ো সমাজত এতিয়া আজিৰ তাৰিখত অস্ত্ৰ যিটো ঝনঝনি এইটো আজি বড়ো সমাজত পৰিসমাপ্তি ঘটিল, যিটো নেকি এফচুৱে বিচাৰি আছিল। এফচুৱে বিচাৰি আছিল কি মানে অস্ত্ৰমুক্ত এটা সমাজ বিচাৰি আছিল, য'ত নেকি এফচুৱে সেইটো লৈ পেলাই 2 অক্টোবৰ যিটো গান্ধী জয়ন্তী, এই গান্ধী জয়ন্তীটো এফচুৱে পালন কৰি আহি আছিল। গতিকে আজিৰ ক্ষেত্ৰত আমি সেইটোৱেই মানে আহ্বান জনাব বিচাৰিছোঁ, বড়োসকলৰ মাজত এতিয়া যিটো মানে বড়োসকলক মানে উগ্ৰপতি বুলি ক'লে বড়ো উগ্ৰপতি এনেকুৱা মানে আমি মানে কৰা হৈছিল বা বড়ো উগ্ৰপন্থী, তাৰ বেলেগ মানে বিশেষ মানে বেলেগ মানে জনগোষ্ঠীৰ ক্ষেত্ৰততো এইটো কৰা নোহোৱা নহয় হোৱা নাই। গতিকে আজিৰ ক্ষেত্ৰত আমি সেইটোৱেই মানে ভাল লাগিছে যে আমাৰ বড়ো উগ্ৰপন্থী বুলি এতিয়া হয়তো সেই শব্দটো মানে অৰ্থ নাথাকিব আৰু উচ্চাৰণ হয়তো নাহিব। গতিকে এইটো এটা খুব ভাল লাগিছে আমাৰ। আৰু পিছত পৰ্যায়ত হয়তো যিবিলাক সা সুবিধাৰ কথা আপুনি ক'লে, এই সা সুবিধাৰ ক্ষেত্ৰতো আমি ৰাজনীতিকভাৱে এইটো হয়তো সমাধান কৰিব লাগিব, ৰাজনীতিৰ ক্ষেত্ৰত ৰাজনীতিক আহিব লাগিব, ৰাজনীতিক পথাৰৰ যোগেদি হয়তো যোনে ইলিজিবল এই ক্ষেত্ৰত মানে ইয়াতে কোনো মানে শংকা থাকিব নালাগে, যোনে ইলিজিবল এইটো অকল বড়ো বুলি নহয় আন জনগোষ্ঠীও তাতে ইলিজিবল হ'লে মানে তাতে সুবিধা পাব, ইয়াৰ ক্ষেত্ৰত কোনো মানে শংকা বা ভয় ইয়াতে থাকিব নালাগে বুলি আমি ভাবোঁ আৰু। আৰু সেইটো ক্ষেত্ৰত লৈ পেলাই আমি সকলোৱে সেনেকৈ আগবাঢ়ি যাব লাগিব। আমি আশা ৰাখিছোঁ যে বি টি আৰ যি চুক্তি হৈছে, বি টি আৰ চুক্তিৰ জৰিয়তে বি টি আৰত বড়োসকলে নহয় বড়োসকলৰ লগতে অন্য জাতি জনগোষ্ঠীয় সমানভাৱে সমমৰ্যাদাৰে আৰু সমান অধিকাৰে তেখেতসকলে ইয়াতে বসবাস কৰি থাকিব, সমিলমিলেৰে আৰু সমন্বয়েৰে তেখেতসকলে আগবাঢ়ি যাব পাৰিব। আৰু ইয়াৰ যে অন্য জাতি জনগোষ্ঠীৰ ভাষা, কৃষ্টি, সংস্কৃতি আছে, এয়াও আমি সমন্বয়েৰে ইয়াক আগুৱাই নিব পাৰিম। আৰু ইয়াৰ যি বি টি আৰ চুক্তিৰ যি কেইবাটাও দিশ উন্মোচিত হৈছে, কেইবাটাও তাৰ ভাল দিশ আৰু কেইবাটাও ইয়াৰ যেতিয়াও যিটো কথা আপোনালোকে নিজে কৈছে যে উন্মোচিত হোৱা নাই, ইয়াৰ ইমপ্লিমেণ্টেশ্যন হ'লেহে বা
কার্যক্ষেত্রত প্রয়োগ হলেহে আমি গম পাম। গতি আমি নিশ্চয় সময়ত গম পাম। আর আমি তথাপি শুনে আমি আশা রাখি যে বিটিআর চুক্তিয়ে বিটিআর যে নতুনক এলাকা গঠিত হল বিটিআর এলাকালে এলাকালে শান্তি ঘুরাই আনব আর ইয়াতে অস্ত্র ঝঞ্ঝনা নাইকিয়া হল বলে আপনাদের কৈছে। গতি আর নতুনক ইয়াতে আর কোনো অস্ত্র ইয়াতে গ্রহণ নকরিব আর সমগ্র অসমৰ লগতে রাজ্যর লগতে ভারতবর্ষতো এই চুক্তিয়ে এক নতুন দিকর মানে উন্মোচন করব। আমি আজির আলোচনাত বিশ্লেষণৰ মজিয়াত উপস্থিত থকা বরিশর আঞ্চলিক এপসোৰ সভাপতি সদানন্দ বড়োডাঙরিয়া আর বরিশর আঞ্চলিক এপসোৰ উপদেষ্টা লক্ষেশ্বর বড়োডাঙরিয়াক ধন্যবাদ জ্ঞাপন করছো। বিশ্লেষণ অনুষ্ঠান আমি ইমানতে সমাপ্তি করছো। নমস্কার, ধন্যবাদ।